ছিংগিং সেইবিলাক কৰি আছে। আৰু আৰু এটা কথা মই কওঁ, আমাৰ এখন গ'ল্ড ছেমিনাৰ আছিলে, গ'ল্ড কনফাৰেঞ্চ আছিলে। গ'ল্ড কনফাৰেঞ্চত যেতিয়া আমি ভাবিব লাগে নহয় যে গ'ল্ড ডাইৰেক্টৰ হৈ পেলাই আমি তালৈ গৈছোঁ, আমাক চাগে সাংঘাতিক কিবা কিবি হ'ব, কিন্তু তাত ডায়মণ্ডৰ পৰাহে কমেমৰেশ্যনটো আৰম্ভ হৈছিলে। গ'ল্ড ডাইৰেক্টৰবিলাকক 3% নিচিনা লাগে তাতে, ডায়মণ্ডখিনিও আমি 3% নিচিনাই লাগিছে, মানে তাতকৈ হাই লেভেলৰ মানুহখিনিকে কমেমৰেশ্যন দিছিলে। আৰু সেই কমেমৰেশ্যনটো সঁচাকৈ খুব ভাল আছিলে। লাষ্টত হৈছিলে আমাৰ ডান্স পাৰ্টি, যেতিয়া আমাৰ শেষ হ'ল, গোটেই বেলেগ বেলেগ দেশৰ মানুহৰ লগত আমি একেলগে ডান্স কৰিলোঁ, আৰু সেইটো এটা বেলেগ ফিলিংছ। আপোনালোকে যদি নিজে যায় অৰিফ্লেমৰ লগত, তেতিয়া আপোনালোকে গম পাব যে ষ্টকহোমেই নহয়, বেলেগ বেলেগ দেশতো আপোনালোকে ভাল ভাল আমাৰ অৰিফ্লেমৰ লগত যিখিনি গালা ডিনাৰ হয়, সেই ডিনাৰত যদি আপোনালোকে নিজকে মানে তাত পাব পাৰে, তেতিয়াহ'লে মই ভাবোঁ আপোনালোকে যোনে যোনে লাক্সাৰিয়াছ লাইফটো ভাল পায়, যোনে যোনে ফুৰি ভাল পায়, যোনে যোনে ট্ৰেভেল কৰি ভাল পায়, আৰু তেনেকুৱা ধৰণৰ ধৰক উচ্চ খাপৰ বস্তুবিলাক এনজয় কৰি ভাল পায়, তেওঁলোকৰ কাৰণে ৰাইট প্লেটফৰ্ম হৈছে অৰিফ্লেম। মই অলপ অৰিফ্লেমৰ ফৰেন ট্ৰিপৰ কথা কৈ দিওঁ। আমি ষ্টকহোমত যাওঁতে আটাইতকৈ ডাঙৰ মোৰ এটা কণ্টেষ্ট কৰিব মন গৈছিলে যে কোনোবাই ধূলি বিচাৰি পাব নেকি। আপুনি যদি ঘৰৰ টিঙৰ ওপৰত ধূলি অকণমান বিচাৰি দিব পাৰে যে তাতে অকণমান লেতেৰা আছে, মই আপোনাক 100 টকা দি দিম, তো বাজিটোত সব হাৰি যাব। কেলৈ আপুনি ঘৰৰ টিঙৰ ওপৰতো ধূলি বিচাৰি নেপায়, হয়নে? ইমানেই চাফা, আৰু পানীটো আপুনি প্লাষ্টিকৰ বটল কেতিয়াও নেপায়, ৰাস্তাত জাবৰ কেতিয়াও নেপায়, হয়নে? হুলস্থুল নাই, গোটেইখিনি আপোনাৰ মিনাৰেল ৱাটাৰৰ নিচিনা পানী। আমি টেপৰ পৰা খাওঁ পানী, যিকোনো টেপ খুলি দিয়ক আপুনি পানী খাই ল'ব পাৰে, বটলৰ পানী খোৱা দৰকাৰ নাই, ডিষ্টিল ৱাটাৰ পানীৰ পৰা তেনেকুৱা ধৰণৰ। তো তেনেকুৱা এটা এক্সপিৰিয়েঞ্চ, তেনেকুৱা এটা জেগা। আৰু মই এটা কথাই কওঁ যে অৰিফ্লেমৰ লগত যেতিয়া আপুনি ট্ৰেভেল কৰিব, তাৰপিছত একেখন ঠাইলৈ যোৱা আপুনি যিকোনো মানুহক সুধি চাব যে তেখেতৰ ট্ৰেভেল কৰি কেনেকুৱা লাগিছে, মানে অৰিফ্লেমৰ লগত যোৱা আৰু এনেই নিজেই যোৱা বা বেলেগ কিবা কোম্পানীৰ থ্ৰুৱেদি যোৱা বহুত ডাঙৰ ডিফাৰেঞ্চ পাব। কেলৈ? অৰিফ্লেমে আপোনাক 7-star কেটেগৰী এক্সপেৰিয়েঞ্চ কৰায়। ষ্টেটমেণ্টটো শুনক, ইউ উইল এক্সপেৰিয়েঞ্চ 7-star কেটেগৰী, 7-star লাক্সাৰী যিটো এক্সপেৰিয়েঞ্চ সেইটো আপুনি পাব। আৰু মোষ্ট অফ দ্য কেচেছ আমি যিখিনি পুৰণা মানুহ আছোঁ, ময়ো 4th time গ'লোঁ আমাৰ ষ্টকহোমলৈ, গোটেই ৱৰ্ল্ডখন আমি চেজ কৰিলোঁ উইথ 7-star কেটেগৰী, ডেট ইজ অলছ' ফ্ৰী। আৰু গোটেই ৱৰ্ল্ডত এটাই কোম্পানী আছে হুইচ কেন প্ৰভাইড দিছ, ইজ অনলি অৰিফ্লেম। চ' আই চে থেংক ইউ অৰিফ্লেম ফৰ অল দিছ, থেংক ইউ ভেৰি মাছ। মোৰ একদম ফাৰ্ষ্ট টাইম ফৰেন ট্ৰিপ হয়, এইটো লাইফৰ ফাৰ্ষ্ট টাইম ফৰেন ট্ৰিপ, ডেট টু ইউৰোপ, ছুইডেন। মোৰ এতিয়াও সপোন লাগি আছে যে মই ছুইডেন গৈ আহিলোঁ, মানে মই সঁচাকৈ মই ফিল কৰোঁ যে মই সঁচাকৈ ছুইডেন গৈ আহিলোঁনে, মানে এনেকুৱা লাগে। বিকজ মোৰ কাৰণে এইটো একদমেই এটা ইম্পচিবল কথা আছিলে যে মই ছুইডেন যাব পাৰিম বা ইউৰোপ যাব পাৰিম। মই একদম এটা লোৱাৰ মিডিল ক্লাছ ফেমিলিৰ পৰা বিলং কৰিছিলোঁ, গুৱাহাটীত 10 বছৰ প্ৰাইভেট চাকৰি কৰিছিলোঁ, আৰু প্ৰাইভেট চাকৰি কৰিছিলোঁ মই ট্ৰেভেল ইণ্ডাষ্ট্ৰীত। কেতিয়াও মই ফ্ৰীতে ফুৰিব পৰা নাছিলোঁ, সদায় মই ইউৰোপৰ ফটো কিছুমান ওলাই চাই আছিলোঁ সেই 10 বছৰ ডিউৰেশ্যনত। লাঞ্চ টাইমত যেতিয়া অকণমান টাইম পাওঁ, ইউৰোপৰে কিছুমান মেগাজিন আছে, সেইবোৰ উলিয়াই চাই আছিলোঁ। কিন্তু মই যেতিয়া অৰিফ্লেমত আহিলোঁ, অৰিফ্লেমে মোৰ লাইফটো একদম হঠাতে চেঞ্জ কৰি দিলে। জাষ্ট 3 ইয়াৰ্ছ হৈছে মোৰ অৰিফ্লেমত, মই গ'ল কমপ্লিট কৰি এইটো ফাৰ্ষ্ট টাইম ফৰেন ট্ৰিপ পালোঁ। এতিয়ালৈকে মই 2,25,000 কেশ এৱাৰ্ড পালোঁ, মান্থলি ইনকাম মোৰ দেন 65,000 মোৰ এতিয়া। যেতিয়া মই জব কৰি আছিলোঁ মোৰ মান্থলি ইনকাম আছিলে মাত্ৰ 18,000। তাৰপিছত মই অৰিফ্লেমত আহিলোঁ, অৰিফ্লেমত আৰু মানে ফৰেন ট্ৰিপটোৰ কথা কওঁ এতিয়া, মোৰ কাৰণে চব আউট অফ ইমাজিনেশ্যন। মই লুফথানছা এয়াৰলাইন্সত গৈছোঁ, ডাবল ডেকাৰ ফ্লাইটত উঠিছোঁ ফাৰ্ষ্ট টাইমৰ কাৰণে। ছুইডেন যেতিয়া গৈ পাইছোঁ, চব মানুহক চাই মই খালি অকল চায়ে আছোঁ, মানে মই সঁচাকৈ আহিছোঁনে এনেকুৱা লাগিছে। আৰু তাত চব ফ্ৰী, একদম কমপ্লিটলি ফ্ৰী, খোৱাৰ চিন্তা নাই, থকাৰ চিন্তা নাই, তাকো একদম 5-star, 7-star যোনটো ট্ৰিটমেণ্ট হয় সেইটো পাইছিলোঁ। আৰু মোৰ লাষ্টত এনেকুৱা লাগিছিলে, মানে মই মোৰ আপলাইন গৈছিলে গীতিমণি, মই তেওঁক কৈছিলোঁ যে পইচা খৰচ কৰোঁ ব'লাচোন, পইচাচোন খৰচেই হোৱা নাই। মই 390 ইউৰো লৈ গৈছিলোঁ, মানে লাষ্টৰ দিনাখনলৈ মাত্ৰ 20 ইউৰো খৰচা আছে।
তারপর বাকিখিনি এরকম মানে গোটে শপিং করে আনিছো, এটা বেগ মোর কমপ্লিট কাপড় মানে মানে গোটেখিনি পয়সা বজার করেছো, সবর কারণে বজার করেছো। আর তাত সব বস্তু ভাল লাগিল, ইমান দেশের মানুষ লগ পালো, তাত গৈ রিকগনিশন পালো স্টেজত, বহুত বহুত মানে নতুন নতুন কথা শিকিব পালো। আর মানে ভবা নাছিলো নিজের কান্ট্রিক রিপ্রেজেন্ট করে এনেকা একটা প্ল্যাটফর্ম পাম, মানে এই লাইফত কেতিয়াও ভবা নাছিলো। থ্যাংকস টু অরিফ্লেম, মই একচুয়ালি বহুত বহুত থ্যাংকস যে মই অরিফ্লেমের অপরচুনিটি পালো, আর অরিফ্লেমে মোর লাইফটো চেঞ্জ করে দিলে। কিন্তু সবে সপোন দেখিব লাগিব, মই কিন্তু সপোন বহুত দেখিছিলো আর সপোনের পিছত দৌড়িছিলো। স্টিল মই এতিয়াও মানে নেক্সট ডায়মন্ড কনফারেন্স ক্যাপটাউন যাওয়ার সপোন দেখি আহিছো। আর এতিয়া মই যেদিনাখন গুৱাহাটী আহি পাইছো সেইদিনাখনেই মই সপোনের পিছে পিছে দৌড়া আরম্ভ করেছো। আই হোপ সবে সপোন দেখো, অরিফ্লেমে সকল ধরনের ড্রিম ফুলফিল করব, সরপরা ডাঙরলেকে সব সপোন ফুলফিল করব, মাত্র সপোন দেখি শুই না যাব, সপোন দেখি সদায় হারে থাকিব, টেম্পোটো সেম রাখিব, সব পাব লাইফত। আর মোর লাইফ যেটা চেঞ্জ করেছে, মই ভাবো সবরে লাইফ চেঞ্জ করব। ঠিক আছে, থ্যাংক ইউ অরিফ্লেম, থ্যাংক ইউ মাই আর্টলাইন রীতামণি পেকো, গীতিমণি গগৈ গাম, এন্ড স্বপ্না বা, থ্যাংক ইউ সো মাছ।